ভাৰতীয় জাতীয় পতাকাৰ প্ৰথম ৰূপ কেনেকুৱা আছিল, কেনেকৈ আহিল এই ৰূপ, জানি লওঁ আহক ইয়াৰ ইতিহাস। মহাত্মা গান্ধীয়ে প্ৰথমে দেশৰ এখন নিজা পতাকা লাগে বুলি কৈছিল। 1906 চনত ভাৰতত প্ৰথম জাতীয় পতাকা উত্তোলন কৰা হয়, কিন্তু চৰকাৰীভাৱে স্বীকৃত নাছিল সেইখন পতাকা। সেইখনো ত্ৰিৰঙী আছিল, কিন্তু ইয়াৰ ৰং আছিল ৰঙা, হালধীয়া আৰু সেউজীয়া। মাজৰ হালধীয়া ৰঙৰ মাজত দেৱনগৰী লিপিৰে বন্দে মাতৰম লিখা হৈছিল। সেউজীয়া ৰঙৰ অংশত আছিল 8টা আধা ফুলা পদুম ফুল। 1907 চনত জাতীয় পতাকাৰ ৰং আছিল এনেধৰণৰ। 1917 চনত এই ৰূপ লৈছিল জাতীয় পতাকাই, আৰু 1921 চনত জাতীয় পতাকাৰ ৰূপ আছিল এনেধৰণৰ। 1907 চনৰ পৰা 1921 চনলৈ সঘনাই সলনি হৈছিল জাতীয় পতাকাৰ ৰূপ। 1931 চনত সকলো সংশোধনৰ পিছত অৱশেষত জাতীয় পতাকাখনে প্ৰায় বৰ্তমানৰ ৰূপটো পায়। ৰঙা ৰং গ্ৰাহক গেৰুৱালৈ সলনি হয়, হালধীয়া বগালৈ সলনি হয়, কেৱল সেউজীয়াটোহে বাকী থাকে। জাতীয় পতাকাৰ ৰঙৰ ভিতৰত গেৰুৱা হৈছে শক্তিৰ প্ৰতীক, বগা সত্যৰ প্ৰতীক আৰু সেউজীয়া উৰ্বৰতাৰ প্ৰতীক। আগতে গ্ৰহণ কৰা পতাকাৰ বন্দে মাতৰমৰ ঠাইত 1931 চনত নতুন পতাকাৰ কেন্দ্ৰত আছিল গান্ধীজীৰ যঁতৰ। ইয়াৰ ৰঙৰ কোনো ধৰ্মীয় তাৎপৰ্য নাই। বৰ্তমানৰ জাতীয় পতাকাৰ যি ৰূপ, সেয়া হৈছিল 1947 চনৰ 22 জুলাই। এই সময়তে আন এটা সংশোধন ঘটিল। তেতিয়া স্বাধীন ভাৰতৰ জাতীয় পতাকাৰ কেন্দ্ৰলৈ অশোক চক্ৰ আহিল। 1947 চনত গ্ৰহণ কৰা পতাকাখন 1931 চনত গ্ৰহণ কৰা পতাকাখনৰ দৰেই আছিল। ইয়াত ব্যতিক্ৰমী আছিল সম্ৰাট অশোকৰ ধৰ্মচক্ৰ। বৰ্তমান ভাৰতৰ জাতীয় পতাকা আনুভূমিকভাৱে 3টা সমান ভাগত বিভক্ত। ওপৰত গাঢ় গেৰুৱা, মাজত বগা আৰু তলত গাঢ় সেউজীয়া। বগাৰ ওপৰত গাঢ় নীলা ৰঙৰ অশোক চক্ৰ। এইদৰে আমাৰ স্বাধীন ভাৰতে লাভ কৰিলে জাতীয় পতাকা।